অসমৰ শিক্ষা জগতত অৰ্থাৎ বিদ্যালয়ত কৰ্মৰত প্ৰায় 40,000 শিক্ষকৰ বাবে সুখবৰ। অসম চৰকাৰে বিশেষকৈ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে ঘোষণা কৰিছে যে কণ্ট্ৰেকচুৱেল টিচাৰ আৰু ষ্টেট পুল টিচাৰৰ বাবে এটা সুখৰ বাৰ্তা। কোনো বিদ্যালয়ে যদি ৰেগুলাৰ 2 ইয়াৰ্ছ 2 বছৰ গুণোৎসৱত A+ পায় তেন্তে সেই বিদ্যালয়ত যদি কোনো কণ্ট্ৰেকচুৱেল টিচাৰ আছে, ষ্টেট পুল টিচাৰ আছে, ফিক্সড পে নাইবা টিউটৰ আছে, একদিনৰ ভিতৰতে সেই শিক্ষকসকলক ৰেগুলাৰ কৰিব বুলি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে। আপোনালোকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য আমাৰ স্ক্ৰীণত দেখি লওক। প্ৰশ্নটো কৈছিলোঁ কিন্তু কোভিডৰ কাৰণে মই কৰিব নোৱাৰিলোঁ। যিকেইখন বিদ্যালয়ে গুণোৎসৱত 2টা বছৰ A+ কৰি পাই থাকে সেই স্কুলত যদি সৰ্বশিক্ষাত কোনোবা ষ্টেট পুল বা কণ্ট্ৰেকচুৱেল টিচাৰ আছে তেওঁলোকক আমি ডাইৰেক্ট ৰেগুলাৰাইজ কৰি দিম। হ'ব, 2 বছৰ হ'ব লাগিব আৰু এনেও মোৰ কিবা কিবি ইচ্ছা আছে চবক কৰা, কিন্তু আপোনালোকক আগত কৰি দিম যে এইখিনি স্কুলত A+ 2 বছৰ একেলগে পালে, সেইকাৰণে এইবাৰ যিখিনিয়ে A+ পালে সিহঁতক ট্ৰেঞ্চফাৰ ট্ৰেঞ্চফাৰৰ পৰা যাব হাক দিব, যে বেছি লাগি থাকিলে নেক্সট স্কুলখন গ'লেতো এইটো ৰেকৰ্ড নাপাব। এইবাৰো যেতিয়া A+ পালে, অহাবাৰো A+ পালে, তেতিয়া সেই টিচাৰ কেইজনক আজি মই ৰাজহুৱা কৰি কৈ দিছো যে একদিনত ৰেগুলাৰাইজেশ্যন হ'ব। মই আৰু আজি এটা কথা এটা সৰু কৰি ঘোষণা কৰি দিছো, মই 17 চনতো কৈছিলোঁ কিন্তু কোভিডৰ কাৰণে মই কৰিব নোৱাৰিলোঁ। যিকেইখন বিদ্যালয়ে গুণোৎসৱত 2টা বছৰ A+ কৰি পাই থাকে সেই স্কুলত যদি সৰ্বশিক্ষাত কোনোবা ষ্টেট পুল বা কণ্ট্ৰেকচুৱেল টিচাৰ আছে তেওঁলোকক আমি ডাইৰেক্ট ৰেগুলাৰাইজ কৰি দিম। হ'ব, 2 বছৰ হ'ব লাগিব আৰু এনেও মোৰ কিবা কিবি ইচ্ছা আছে চবক কৰা, কিন্তু আপোনালোকক আগত কৰি দিম যে এইখিনি স্কুলত A+ 2 বছৰ একেলগে পালে, সেইকাৰণে এইবাৰ যিখিনিয়ে A+ পালে সিহঁতক ট্ৰেঞ্চফাৰ ট্ৰেঞ্চফাৰৰ পৰা যাব হাক দিব, যে বেছি লাগি থাকিলে নেক্সট স্কুলখন গ'লেতো এইটো ৰেকৰ্ড নাপাব। এইবাৰো যেতিয়া A+ পালে, অহাবাৰো A+ পালে, তেতিয়া সেই টিচাৰ কেইজনক আজি মই ৰাজহুৱা কৰি কৈ দিছো যে একদিনত ৰেগুলাৰাইজেশ্যন হ'ব।